কিবা এটা পঢ়ি থাকিলে বা কিবা এটা বিষয়ে ভাবি থাকিলে বা উত্তৰটো মোৰ মনলৈ অহা নাই গতিকে যদি সেইটো বিষয়ত আৰু অলপ ভাবিব চেষ্টা কৰো ডেফিনেটলি কিন্তু যিহেতু আমি গৱেষণাৰ লাইনলৈ যদি আনিব বিচাৰো বা সেইটো ফালৰ পৰা যদি ভাবিব বিচাৰো প্ৰথম কথা এইটো চাব লাগিব যে সেইটো বিষয়ত কি কাম হৈছে এই বিষয়টো ভাবিছিলে পাওঁগে যে এই কথাটো মই ভবা নাই বহুতে ভাবিছে বহুতে কাম কৰিছে গতিকে সেইটোৰ পৰা বহুত কথা গম পোৱা যায় শিকিব পৰা যায় আৰু যদি নাপাওঁ যদি কোনো কৰা নাই এনেকুৱা হ'ব পাৰে কেতিয়াবা কেতিয়াবা মনলৈ কিছুমান ভাৱধাৰা আহে যে এইটো এইটো চাব লাগিব মানে কিবা এটা সূত্ৰ যেনিবা দিব বিচাৰিছো যে কিবা এটা ফেনামেনা আছে ফেনামেনাটো এক্সপ্লেইন কৰাৰ বহুত বহুত উপায় আছে যেনেকে ডাৰ্ক মেটাৰ বা যিটো বা অন্য কিছুমান নিউট্ৰিনৰ ভৰ বা তেনেকুৱা মই ধৰা ভাবিলোঁ যে এটা বেলেগ ধৰণে দুইটা মই দুয়োটা মই একেলগে এটা সূত্ৰৰ জৰিয়তে মানে এটা ব্যাখ্যা কৰিম তেতিয়া যদি দেখিলোঁ যে সেইটো কোনো কাম কৰা নাই তে সেইটোৰ ওপৰত মই আগবাঢ়িবৰ কাৰণে যিটো আমাৰ অলৰেডি এষ্টাব্লিছ যিটো থিয়ৰী আছে যিটো ষ্টেণ্ডাৰ্ড মডেল বুলি ক'লো সেইটো মোৰ বিগিনিং পইণ্ট হ'ব আমাৰ ফিল্ডত কাৰণ সেইটো অলৰেডি এষ্টাব্লিছ তাত কোনো মানুহৰ কোনো সন্দেহ নাই গতিকে সেইটো বিগিনিং পইণ্ট হিচাপে ধৰি তাৰ পৰা ষ্টেপ বাই ষ্টেপ আগবঢ়া হয় প্ৰথম আমাৰ থিয়ৰিত আমাৰ থিয়ৰিত প্ৰথমতে আমি লাগ্ৰাঞ্জিয়ান হেমিলটনিয়ান যিবোৰ ভাষাত ব্যৱহাৰ কৰোঁ সেই তেনেকুৱা তেনেকুৱা কথাবিলাকলৈ আমি আৰম্ভ কৰোঁ তাৰপিছত ধৰা ইকুৱেচন অৱ ম'চন বা মানে তাৰ পৰা সেই লাগ্ৰাঞ্জিয়ানটোৱে পাৰ্টিকুলাৰবিলাকৰ বিষয়ে বা ভৰৰ বিষয়ে কি কি ক'ব পাৰে সেই অবজাৰ্ভেবল যিবোৰ মানে বস্তু আছে সেই বস্তুবিলাক আমি কেলকুলেট কৰিব চেষ্টা কৰোঁ কেলকুলেট কৰি পেলাই তাৰপিছত যিবোৰ এক্সপেৰিমেণ্টৰ ফালৰ পৰা যিবোৰ ডেটা আছে বা মানে সেইটো মই প্ৰডিউচ কৰিব পাৰিছো নে নাই বা ডাৰ্ক মেটাৰ বিষয়ে যদি এটা সূত্ৰ আগবঢ়ালো ডাৰ্ক মেটাৰটো এটা মৌলিক কণা বুলি যেনিবা কলো মই মৌলিক কণাটো বাকী মৌলিক কণা বিলাকৰ লগত মানে বিশ্ব ব্ৰহ্মাণ্ডখন যেতিয়া সৰু আছিলে তেতিয়াই প্ৰডিউচ হ'ল কিন্তু বাকী কণাবিলাক গৈ পেলাই হ'লগৈ ডাৰ্ক মেটাৰটো টুৱেণ্টি হ'ল সেইটো মই সেই বস্তুটো মই দেখাব লাগিব এই দুটা বস্তু থাৰ্ড বস্তুটো হ'ল যে মই এটা সূত্ৰ আগবঢ়ালো কিন্তু মই কি প্ৰেডিক্ট কৰিছোঁ মই এটা পজডিক কৰিলো যে অলৰেডি দেখা পোৱা বস্তুবিলাক এক্সপ্লেইন কৰি দিলোঁ বাট দেন বি থাউজেণ্ড অফ ডিফাৰেণ্ট থিয়ৰিজ হুইচ কেন এক্সপ্লেইন মাছ মানে গতিকে মোৰ মই যিটো সূত্ৰ আগবঢ়ালো সেই সূত্ৰটোৰ কিবা নতুন কিবা উপায় আছে নেকি বা সেইটো লাৰ্জ হেড কলাইদাৰে হওক বা বেলেগ পৰীক্ষাতে হওঁক কিবা কৰি পেলাই প্ৰমাণ কৰিব পৰা যাব নেকি বা ফলচিফাই কৰিব পৰা যাব নেকি গতিকে সেইটো মোৰ তৃতীয় ষ্টেপ কথা নতুন কিবা এটা আগবঢ়ালো কেলকুলেট কৰিলো অলৰেডি যিখিনি এক্সপেৰিমেণ্ট আছে তাৰ লগত ফিট কৰিলো থাৰ্ড ষ্টেপ ফাইনেল ষ্টেপ থিয়ৰিটো কেনেকৈ প্ৰুভ কৰিব পাৰি সেইটোৰ ওপৰত অকণমান মানে কলো তেনেকুৱাকে আগবঢ়া হয় আমাৰ এইবিলাক আপোনাৰ আপোনাৰ গৱেষণাৰ কাম কৰো তেনে বা এনেকুৱা ধৰণৰ কিবা সূত্ৰ উলিয়াওতে আমোদজনক কথা কবলৈ গলে এনেকুৱা হৈছে আমাৰ ক্ষেত্ৰত এইটো মানে অকমান কবলে বেয়াও হয় কেতিয়াবা কিন্তু আমাৰ ফিল্ডটোত মানে কেতিয়াবা এনেকুৱা হয়

আৰ্কাইভত দিব পাৰি তেনেকুৱা আমি বহুত বহুত উদাহৰণ দেখিছো গতিকে মানে ইউৰোপৰে হওক আমেৰিকাৰেই হওঁক বহুত মানুহে তেনেকুৱা কৰে আৰু কৰাৰ একমাত্ৰ কাৰণ এইটোৱেই যে মই যদি প্ৰথম পেপাৰখন লিখিব পাৰোঁ মই চাইটিছন বেছি পাম অভিয়াছলি গতিকে সেই তেনেকুৱা কিছুমান আমোদজনক ঘটনা হৈছিলে পি এইচ ডিৰ টাইমত হোৱা নাই তাৰ পিছত হৈছে মানে গোটেই ৰাতি মানে সাৰে থাকি পেলাই কাম কৰা এনেকুৱা দুই এবাৰ আমি কৰিছো তাৰ পিছত আৰু ইমান কৰা নাই আৰু গতিকে মানে দেট অজ এ ডিফেণ্ট টাইপ অফ এক্সপিৰিয়েঞ্চ আৰু ভালো লাগিছিলে মানে টু ৱৰ্ক ইন এ গ্ৰুপ ষ্টেং ষ্টেইং কানেক্টেড থ্ৰো অফ দা নাইট এণ্ড ৰাইটিং চামথিং কিন্তু সেইটোৱে সেইটো চব সময়তে মই বৰ এটা ভাল বুলি নকওঁ বৰ এটা ভাল মোৰ মানে আই ডু নট থিংক দাট উই শুড অলৱেজ ৰাশ ইন টু দিছ কাইণ্ড অফ থিং কিন্তু মই আমি এটা সময়ত কৰিছিলো কিন্তু আপোনাৰ কথাবিলাকৰ পৰা এনেকুৱা ভাৱ হৈছে যে মোৰ আপোনাৰ গৱেষণাত গণিত প্ৰচুৰ পৰিমানে ব্যৱহাৰ হয়নে শুদ্ধ নে কথাটো হয় যথেষ্ট ইউজ হয় মানে আমাৰ যিটো মই ক'লো আমাৰ লাগৰাঞ্জিয়ান হেমিলটনিয়ান লেভেলৰ পৰা আমাৰ কামবোৰ আৰম্ভ হয় অতি ফৰ্মেল মেথেমেটিক্স আমাৰ ব্যৱহাৰ নহয় ইমান কিন্তু যথেষ্ট ইউজ হয় ফাংচনৰ পৰা আদি কৰি মানে মানে অকণমান যদি এপষ্ট্ৰাক্ট ফাললৈ যাওঁ মানে টপলজি বা তেনেকুৱা মেনিফল্ড তেনেকুৱা বস্তুবিলাক আমাৰ ইমান মই ইউজ নকৰোঁ ব্লেক হলত কাম কৰা মানুহবিলাকে ইউজ কৰে কিছুমান বস্তু মই দেখি ইউজ হয় ফৰ এক্সাম্পল চলিউচন অফ মানে কিউবিক ইকুৱেচন ফৰ এক্সাম্পুল এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব ইজিকেল টু জিৰো মে বি চাম নাম্বাৰ আৰু এক্স প্লাছ ৱাই প্লাছ জেড ইজিকেল টু চাম নাম্বাৰ গতিকে সেই সেই তাৰ যিবোৰ ৰুট হ'ব পাৰে সেই ৰুট সেই তেনেকুৱা ধৰণৰ ইকুৱেচনো আমাৰ কেতিয়াবা চল্ভ কৰিবলগীয়া হয় চামিলকুৱেচনছ আৰু তাত তোমালোকে বেছিকে জানিবা তাত যিবোৰ ৰুট হয় সেই ৰুটবোৰ মানে কোনো নিৰ্দিষ্ট ৰুট নহয় বহুত ধৰণৰ ৰুট হ'ব পাৰে মানে কমপ্লেক্সো হ'ব পাৰে বা ৰিয়েলো বহুত ধৰণৰ হ'ব পাৰে দেৰ কেন মিন ইনফাইনেট নাম্বাৰ অফ ৰুটচ চ' গতিকে গতিকে তেনেকুৱা ধৰণৰ বস্তু কিছুমানো আমাৰ ইউজ হয় য'ত য'ত আমি প্ৰিফাৰেঞ্চিয়েলি আই টেক অনলি দ্য লেষ্ট পচিবল ৰিয়েল নাম্বাৰ ইকুৱেচন গতিকে সেইটো অকণমান ফৰ্মেল টাইপত ধৰিব পাৰা আৰু টপল'জি বা তেনেকুৱা ডিফাৰেঞ্চিয়েল জিঅমেট্ৰি সেইবিলাক দৰকাৰ হয় যদি কাৰ্ব স্পেচ বা ৰিমানিয়ান মেনিফল বা অলপ জি টি আৰ টাইপৰ কাম হয় তেনেকুৱা মই ইমান এতিয়ালৈকে কৰা নাই কিন্তু হয়তো কৰিব লগা হ'ব পাৰে আৰু বাকী বাকীখিনি স্পেচিয়েল ফাংচন ইউজ হয় ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন ইউজ হয়

উনিভাৰণ্ট ডিফাৰেণ্ট কণ্টেণ্টবিলাকৰ কাৰণে বজবেন ইকুৱেচন বিলাক মানে চল্ভ কৰিবলগীয়া হয় মইতো নিজে আজিকালি ইমান কাম বৰ এটা নকৰোঁ মোৰ ষ্টুডেণ্ট হে কৰে কিন্তু মানে থিয়ৰী লেভেলত মানে ক'বলৈ গ'লে তেনেকুৱা

আৰু সেই পলিনমিয়েল ইকুৱেশ্যন চল্ভ কৰিবলৈ মেথেমেটিকাই ইউজ কৰা হয় এইবোৰ বেছি সময় নালাগে কিন্তু ডিফাৰেঞ্চিয়েল ইকুৱেয়েচন যদি কাপোৰ ডিফাৰেঞ্চিয়েল ইকুৱেয়েচন হয় এণ্ড ইফ ইউ আৰু যদি তোমাৰ ৰেঞ্জ অফ ইণ্টিগ্ৰেশ্যনটো যদি খুব ডাঙৰ হয় কাৰণ ইউনিভাৰ্ছখন বহুত সময় ধৰি এক্সপাণ্ড হৈ আছে তেতিয়া অলপ সময়ৰ প্ৰয়োজন হয় কিন্তু ছুপাৰ কম্পিউটাৰ লেভেলত মই ইউজ কৰা নাই আজিলৈকে নৰ্মেল কম্পিউটাৰ বা ক্লাষ্টাৰতে চলি যায় আৰু বাকী তেনেকুৱা নিউমাৰিকেল কাম তেনেকুৱা পি এইচ ডি কৰি থাকোতে এটা চিমুলেশ্যন কৰিছিলো মণ্ডেকাৰ লিমুলেশ্যন তাৰ পিছত মই মই এতিয়ালৈকে কৰা নাই মানে চিমুলেশ্যন